যান বাহনৰ খৰচেই প্ৰায় ত্ৰিশ কোটি। উকি নামাৰি ৰেল আহিল মুদি মুদিকৈ, পদূলিয়ে পদূলিয়ে ৰেল ৰখাই তুলি ললে মোদীৰ সভাৰ মানুহ। আগতে ৰেলবোৰ সময়ত অহা নাছিল, বৃহস্পতিবাৰে সময়ত আহিছে। উকিও মাৰিবলগীয়া হোৱা নাই ৰেলে, হাত দাঙিলেই ৰেল ৰখাৰ দৰে ঘটনা। এই ৰেলতে উঠি প্ৰধানমন্ত্ৰীৰ সভালৈ গ'ল মানুহ। প্ৰধানমন্ত্ৰীৰ সভাই নতুন অভিজ্ঞতা দিলে জনসাধাৰণক। অকল মানে আজি বিজেপি সভা বুলিয়ে নহয়, যাতে সদায় এনেকৈ নিয়মীয়াকৈ যেন ট্ৰেইনখন আহি থাকে, সেইটো আমি গোটেই আমাৰ সদিয়া সমষ্টিৰ ৰাইজে বিচাৰে। ইয়াত দহটা পঞ্চায়ত আৰু কাকোপথাৰৰ পৰা কাকোপথাৰ দিৰাক মাইথং তিনিটা পঞ্চায়ত, মুঠতে তেৰটা পঞ্চায়ত আমি ইয়াত ট্ৰেইনেৰে আমি ডিব্ৰুগড়লৈ আমাৰ মোদীৰ জনসভালৈ আমি যাত্ৰা কৰিছোঁ। কিমান টকা খৰচ হ'ল প্ৰধানমন্ত্ৰীৰ দুয়োখন সভাত? চৰকাৰী হিচাপত যান বাহনৰ খৰচ প্ৰায় ২৯ কোটি ৩৪ লাখ ৯১ হাজাৰ ৫৬১ টকা। এই হিচাপ চালে ১০০ কোটিৰো অধিক টকা খৰচ হ'ল প্ৰধানমন্ত্ৰীৰ সভাত। দুয়োখন সভাতেই লক্ষাধিক লোকৰ সমাবেশ। খৰচ কিয় নহ'ব, কমেও ২ লাখ লোকক অনা নিয়া খোৱা বোৱাৰ খৰচ। ৰতন টাটাৰ সাহায্যৰে নিৰ্মাণ হ'ল কৰ্কট চিকিৎসালয়, উদ্বোধনত খৰচ হ'ল চৰকাৰৰ ধন, বিৰোধী খৰব হৈছে চৰকাৰৰ বিৰুদ্ধে। মোদী ডাঙৰীয়াৰ অসম ভ্ৰমণ আমাৰ দুৰাৰোগ্য ব্যাধিৰ কাৰণে হস্পিটেল মুকলি কৰিবলৈ আহিছে, আমি ভাল পাইছোঁ। কিন্তু অতি আচৰিত কথা যে যি সময়ত চৰকাৰে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব পৰা নাই, যি সময়ত চৰকাৰে নিবনুৱা সমস্যা সমাধান কৰিব পৰা নাই, যি সময়ত চৰকাৰে গুৱাহাটী মানুহক খোৱা পানী দিব নোৱাৰে, তেনেকুৱা এটা সময়ত এজন প্ৰধানমন্ত্ৰীক আদৰিবৰ কাৰণে ধুবুৰীৰ পৰা একেবাৰে শদিয়ালৈকে গোটেই অসমৰ গাড়ীবিলাক অধিগ্ৰহণ কৰা হৈছে, বাগান বন্ধ কৰি দি শ্ৰমিকসকলক আহিবলৈ বাধ্য কৰা হৈছে। গতিকে ইমান ডাঙৰ এই কেঞ্চাৰ হস্পিটেলত যিমান পইচা খৰচ হ'ল, এতিয়া ৰাইজে কৈছে যে তাতকৈ দুগুণ পইচা প্ৰধানমন্ত্ৰীৰ মিটিঙত খৰচ হ'ব। মুঠতে প্ৰধানমন্ত্ৰীৰ সভাক লৈ ব্যাপক চৰ্চা, ক'ৰবাত প্ৰতিবাদ, ক'ৰবাত সমালোচনা। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।